আজিৰ দিনটো আমাৰ সকলোৰে বাবে এটা অতি আনন্দৰ আৰু স্মৰণীয় দিন। আমি সকলোৱে জানো যে হদিয়াত পৰাণ, মটক, গুৰ্খা আদি জনগোষ্ঠীৰ লোকসমূহে ভূমিৰ অধিকাৰৰ পৰা বঞ্চিত হৈ আছে। মোৰ মনত আছে যোৱা নিৰ্বাচনৰ সময়ত বলিন চেতিয়া ডাঙৰীয়াই মোক অনুৰোধ কৰিছিলে যে আমাৰ খিলঞ্জীয়া লোকসকলে ভূমি পট্টা পাব লাগে। খিলঞ্জীয়া লোকসকলৰ ভূমিপক্ষসকলৰ, বিশেষকৈ যিসকলে আগত ইয়াত ভূমিৰ অধিকাৰ ভোগ কৰি আছিল, তেওঁলোকৰ লগতো আমি আলাপ আলোচনা কৰিছিলোঁ আৰু তেখেতসকলেও আমাক কৈছিলে যে যদিহে আমাৰ খিলঞ্জ এই কথাখিনি পাতি থাকোঁতেই নিৰ্বাচন আহি গ'ল আৰু নিৰ্বাচনৰ সময়ত আপোনালোক সকলোৱে বলিন চেতিয়া ডাঙৰীয়াক পুনৰবাৰ বিপুল ভোট, চেতিয়া ডাঙৰীয়াই আগতকৈও বহুত বেছি ভোট লাভ কৰিবলৈ সক্ষম হৈছিল, যাৰ বাবে মই আপোনালোকক ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ। নিৰ্বাম হাতত লৈছিলোঁ যে শদিয়াত যিটো প্ৰতিশ্ৰুতি দি আহিছিলোঁ সেই প্ৰতিশ্ৰুতিখিনি যাতে আমি পূৰণ কৰিব পাৰোঁ। নিৰ্বাচনৰ পিছতেই আপোনালোকৰ তৃতীয়খন কেবিনেটতে আমি সিদ্ধান্ত ললোঁ যে শদিয়াৰ ট্ৰাইবেল বেল্ট এণ্ড ব্লকত মৰাণ, মটক, চুতীয়া, আহোম এই গোটেই জনগোষ্ঠী, গোৰ্খা জনগোষ্ঠী সকলোৱে মাটিৰ অৰিব। এই সিদ্ধান্ত লোৱাৰ লগে লগে আমি সকলোৱে জানো যে লোকপ্ৰিয় গোপীনাথ বৰদলৈ ডাঙৰীয়াই অসমত প্ৰথম ট্ৰাইবেল বেল্ট এণ্ড ব্লক গঠন কৰিছিল। ট্ৰাইবেল বেল্ট এণ্ড ব্লকৰ উদ্দেশ্য আছিল, যাৰ দৃষ্টিত আছিল সেই সময়ত অবৈধ অনুপ্ৰৱেশকাৰীসকল অসমত সোমাব আৰম্ভ হৈছিল, জনজাতীয় লোকসকল যাতে কেতিয়াও ভূমিৰ অধিকাৰৰ পৰা বঞ্চিত নহয়। ব্লক গঠন কৰোঁতে কেইটামান জনগোষ্ঠীৰ নাম প্ৰটেক্টেড ক্লাছ কৰিলে, যেনে গ্ৰেজিঙৰ বাবে গোৰ্খা, চিডুল কাষ্টে নহওক কিয় আহোম, চুতীয়া, মৰাণ, মটক এই কমিউনিটিখিনিৰ নাম বা গোৰ্খা কমিউনিটিৰ নাম গ্ৰেজিয়াছ হিচাপে আছিল, বাট সম্পূৰ্ণ কমিউনিটি হিচাপত নাম উল্লেখ। আৰু আজি শদিয়াৰ ৰাইজৰ হাতত আমি ভূমিৰ পট্টা তুলি দিলোঁ। স্বাধীনতাৰ 75 বছৰ পিছত প্ৰথমবাৰৰ বাবে শদিয়াত, এয়া আমাৰ চৰকাৰখনৰ এক বিৰাট ডাঙৰ সফলতা। আমাৰ জনজাতীয় লোকসকলৰ কৃষ্টি সংস্কৃতিও যাতে পিছ পৰি নাযায়, ট্ৰাইবেল বেল্ট এণ্ড ব্লকো গঠন কৰিছোঁ য'ত 100% জনজাতীয় লোক থাকে আৰু যাতে আমাৰ মাজত কোনো ভুল বুজাবুজিৰ সৃষ্টি নহয়। ভুল বুজাবুজিৰ যিবিলাক কাৰণ আছিল সেই কাৰণবিলাক আঁতৰাই আজি আমি এটা মহান জাতি নিৰ্মাণৰ কামত আমি নিজকে ব্ৰতী কৰিছোঁ। ইয়াৰ পিছত কিছু প্ৰচেছ থাকি যায়। আমি মিছন বসুন্ধৰা নামে এটা নতুন আঁচনি হাতত লৈছোঁ, যাৰ জৰিয়তে সমগ্ৰ শৰীৰৰ লগতে শদিয়াটোৱে জৰীপৰ কাম আৰম্ভ হৈছে আৰু আপোনালোকে যোনে যেনেকৈ মাটি ভোগ কৰি আছে আপোনালোকে মাটিৰ অধিকাৰো পাব। আৰু আপোনালোক চে যে অসম চৰকাৰে 2019 চনত এটা সিদ্ধান্ত লৈছিলে যে টাউনৰ 5 কিলোমিটাৰ এৰিয়াৰ ভিতৰত মানুহ, য'ত যদি 5 কিলোমিটাৰ বুলি কৈ দিওঁ আৰুতো শদিয়া একো নাথাকিবই, সেইকাৰণে আমি সেই নিয়মৰো পৰিৱৰ্তন কৰি আপোনালোকে যোন য'ত আছে কেনেকৈ এটা মানুহৰ মাজত আৰু এটা থাকে যে আমি ইয়াত কোনে অধিকাৰ পাম। আমাৰ চিডুল কাষ্ট মানুহ যিমান আছে মৰাণ, মটক, চুতীয়া, আহোমৰ লগে লগে আমাৰ মানুহক আমি বুজোঁ, যিমান নমক্ষুদ্ৰ মানুহ আছে সকলোৱে ট্ৰাইবেল বেল্ট এণ্ড ব্লকত মাটিৰ অধিকাৰ পাব। আমাৰ ইয়াতে যিমান মালা মানুহ আছে, থালু আছে, ঝালু আছে, মালু আছে, বনিয়া, ধুবি, দুক্তা,
এই গোটেই মানুহসকলে ইয়াত মাটিৰ অধিকাৰ পাব মোক কিছুমান মানুহে গৈ কৈছিল আমি বঙালীসকলে নাপাওঁ নেকি আমি অসমীয়াসকলৰো চিডুল কাষ্টখিনিয়ে পাম আৰু বঙালীসকলৰো চিডুল কাষ্ট অসমীয়াৰ চিডুল কাষ্টেও পাব বঙালীৰ চিডুল কাষ্টেও পাব কিন্তু তাৰ লগত যিসকল জাতিয়ে বৰ অসম নিৰ্মাণ কৰিছিল তেওঁলোকেও ভূমিৰ অধিকাৰ পাব এইটোৱে হৈছে ট্ৰাইবেল বেল্ট এণ্ড ব্লকৰ কথা সেইকাৰণে আমাৰ ইয়াত সকলোৱে আমি মাটিৰ অধিকাৰ পাম ভাষা কি কয় সেইটো ইম্পৰ্টেণ্ট নহয় যিয়ে ভাষা নকয় কিয় 1946 চনৰ পৰাই চিডুল কাষ্টৰ অধিকাৰ ট্ৰাইবেল বেল্ট এণ্ড ব্লকত আছে গতিকে মই ভাবোঁ যে আজিৰ পৰা আমাৰ এটা ডাঙৰ কাম হৈ আমি শদিয়াৰ মানুহৰ মাজত একতা আৰু আমাৰ সমন্বয়ৰ এটা নতুন বাট আমি ৰচনা কৰিম আৰু সকলোৱে একেলগে থাকি এই শদিয়াখনক আমি আৰু অধিক মহতো মহীয়ান কৰিম আমি শদিয়াৰ গৌৰৱৰ কথা নিক আৰু ঐতিহাসিক পৰিচয় আছিল বড়ো কছাৰী চুতীয়া আহোম জনগোষ্ঠীৰ লোকে শাসন কৰি অহা শদিয়াত ব্ৰিটিছৰ দিনতে নৰ্থ ইষ্ট ফ্ৰণ্টিয়াৰ এজেঞ্চিৰ সদৰ ঠাই আছিল দেশৰ স্বাধীনতা লাভ কৰাৰ পিছত হিচাপে স্বীকৃতি লাভ কৰিছিল মহাভাৰতৰ ইতিহাসত কৌন্দিল্য বিদৰ্ভ হিমালী আদি নামেৰে নামাংকিত হোৱা শদিয়াৰ এক ঐতিহাসিক ঐতিহ্য আছিল ব্ৰিটিছসকলে ৰেল লাইন ছপাশাল আদি স্থাপন কৰি দ্বিতীয় শ্বিলং হিচাপে শদিয়াক গঢ় দিব এতিয়ালৈকে প্ৰদূষণ মুক্ত হৈ আছে আৰু শদিয়াৰ নৈসৰ্গিক চিত্ৰ অত্যন্ত সুন্দৰ উত্তৰ পূব দক্ষিণ এই তিনিওটা দিশ অৰুণাচল প্ৰদেশৰ পাহাৰেৰে আগুৰি ৰখা শদিয়াক দেশ বিদেশৰ পৰ্যটকৰ বাবে এক আকৰ্ষণীয় পৰ্যটক বীৰপালে উত্তৰ পূব অসম আৰু বৰ্তমানৰ অৰুণাচল প্ৰদেশৰ কিছু অংশক লৈ স্থাপন কৰা চুতীয়া ৰাজ্যৰ ৰাজধানী আছিল বীৰপালৰ পুত্ৰ গৌৰীনাৰায়ণে ত্ৰয়োদশ শতিকাত ৰাজধানী স্থাপন কৰে ষোড়শ শতিকা লখিমপুৰ জিলাৰ উত্তৰ পূব সীমান্তৰ চাউনী আছিল নদীৰ আনটো পাৰত অসমবংগ সংযোগী ৰেল লাইনৰ বাবে ৰেলৱে স্থান ষ্টেচন আছিল শদিয়া খেনাৰ দুৰ্গ হিচাপেও ব্যৱহাৰ কৰা হৈছিল শদিয়াৰ বজাৰত মিচিমি আৰৱ বস্তুৰ বিনিময়ত ৰবৰ মম হাতীদাঁত আৰু কস্তুৰী আনি দিছিল 1950 চনৰ বৰ ভূমিকম্পই শদিয়াৰ পৰিৱেশ সলনি কৰিছিল আমি সকলোৱে জানো যে ভাৰত ৰত্ন ভূপেন হাজৰিকা ডাঙৰীয়াৰো জন্ম 1950 চনৰ বৰ ভূমিকম্পত ধ্বংস হোৱা এই গাঁওসকলৰ লোকে বৰ্তমান অৰুণাচল প্ৰদেশৰ দিবাং ভেলী জিলাত পুনৰ বুলুং নামেৰে নতুনকৈ গাঁও পাতি বাস কৰি আছে এই গাঁওখনত বৰ্তমান অৰুণাচল চৰকাৰে ডক্টৰ ভূপেন হাজৰিকাৰ এটা প্ৰতিমূৰ্তিও নিৰ্মাণ কৰিছে শদিয়াৰ আটাইতকৈ বৃহৎ ভূখণ্ড বুলি গণ্য কৰে আমাৰ শদিয়াৰ বহুতো ঐতিহ্য আছে শদিয়াত অতীজৰে পৰা চুতীয়াসকলৰ দেউৰী চুতীয়াসকলে এই আমাৰ শদিয়াৰ চাৰিশালত পূজা অৰ্চনা কৰিছিল প্ৰতি বছৰে বহাগ আহাৰ শাওন কাতি মাঘ মাহত বলি বিধানেৰে ইয়াত পূজা কৰা হয় তিনি বছৰৰ মূৰে মূৰে চতুৰ্থ বছৰত মহ বলি দিয়া হয় এইবাৰো মহ পাতৰ শাল বলিয়া বাবাৰ থান চুতীয়া ৰাজত্বকালত খন্দোৱা কেইবাটাও পুখুৰী শদিয়াত আমি দেখিবলৈ পাওঁ কৰণু পুখুৰী পদুম পুখুৰী আম পুখুৰী বৰ পুখুৰী নৌবহৰ আদি আমাৰ ইয়াত ভূপেন হাজৰিকা সেতু পাৰ হোৱাৰ পিছত বৈৰাগী থান আমি দেখা পাওঁ প্ৰতিমাগড়ৰ ভগ্নাশেষ আমি দেখা পাওঁ এক প্ৰকাৰ ক'ব গ'লে শদিয়া ইতিহাস আৰু পৰ্যটনৰ ফালৰ পৰা অসমৰ ভিতৰতে এক গুৰুত্বপূৰ্ণ স্থান শদিয়াৰ দলং হ'ল আজি আমাৰ শদিয়াক যোনে শাসন কৰিছিল তেওঁলোকৰ মাটিৰ পত্তা নাছিল চুতীয়াসকলে আপোনালোকে চিন্তা কৰক ৰজাৰ ঘৰৰ মাটিৰ পত্তা নাছিল শদিয়া খোৱা গুহা ইয়াত আছিল আহোমসকলৰ মাটিৰ ডাঙৰ হাততালি হ'ব লাগে এতিয়া আমাৰ সন্মুখত আহিছে যে শদিয়াৰ ইতিহাসক সন্নিৱিষ্ট কৰি কেনেকৈ আমি এখন আধুনিক শদিয়া আমি নিৰ্মাণ কৰিব পাৰোঁ শদিয়াৰ আটাইতকৈ ডাঙৰ সমস্যা আছে বানপানী কুণ্ডিল্য নদীৰ বানপানীয়ে
শদিয়াক সদায় বেটিব। কুন্নিল নদীত আমি বছৰত ড্রেজিং কৰি কুন্নিল নদীক চাফ চিকুণ কৰি শদিয়াক বানপানীৰ পৰা মুক্ত কৰি ৰখাৰ এটা বিৰাট ডাঙৰ আঁচনিৰ আমি পৰিকল্পনা কৰি আছো। বিজ্ঞানীসকলে ষ্টাডি কৰিছে, আমাৰ যদি ভগৱানে কৰে আৰু সাইণ্টিষ্টসকলে যদি ক্লিয়াৰেন্স দিয়ে, শদিয়াত আমি ড্রেজিং আনি শদিয়াক কোন আঁতৰি যায় আৰু শদিয়াখন যাতে গভীৰ হৈ যায়, কুন্নিল নদীটো যাতে গভীৰ হৈ যায়, তাৰ ফলত আমাৰ যাতে ইয়াত বানপানী হ'ব নোৱাৰে, তেনেকুৱা সুন্দৰ আঁচনি এখনো বৰ্তমান আমি নিৰ্মাণ কৰি আছোঁ আৰু সময়ত নিশ্চয় সেই বিষয়ে আপোনালোকৰ লগত আৰু কথা পাতিম। আৰু মোৰ বিশ্বাস যে আমি এই ক্ষেত্ৰত আগবাঢ়ি যাব পাৰিম। মই বহুত দীঘলীয়া কথা নার্সিং কলেজ পাতিম কৈছিলোঁ নহয়, সেইখনো মোৰ মনত আছে, নিশ্চয় আমি সেই কামটো আমি কৰি দিম। শদিয়াত যদি আজি আমি মাটিৰ পট্টা দিছোঁ, তাৰ লগত আজি আৰু এটা গুৰুত্বপূৰ্ণ কাম সম্পূৰ্ণ হ'ল। আমাৰ অসম ইলেক্ট্ৰিচিটি গ্ৰিড কৰ্পোৰেশ্যন আৰু পাৱাৰ গ্ৰিডে মিলি শদিয়াত আজি বুজাব যাওঁ যে 132-133 এইটোৰ মানে কি, আটাইতকৈ 400 KV যিবিলাক লাইন থাকে তাত খুব বেছি ভল্টেজৰ পাৱাৰ থাকে, তাক আমি কেতিয়াও মানুহৰ ঘৰত আনিব নোৱাৰোঁ। ইলেক্ট্ৰিচিটিটো লাহে লাহে কমি আহে, 400ৰ পৰা তাক নমাই আনিব লাগে 120-ত, 120-ৰ পৰা নমাই আনিব লাগে 33-ৰ পিছত নমাই আনিব লাগে 11, আৰু 11-ৰ পৰাহে আমি কানেকশ্যন ল'ব পাৰোঁ। এতিয়া শদিয়াত 132টো নথকা বাছিলো, আৰু 132টো ক'ত আছিল, অৰুণাচল প্ৰদেশত। তাৰ পৰা আমি আনোতে কেইবাটাও 33-ৰ মাজেদি আনি শদিয়াত উপস্থিত হওঁ মানে পাৱাৰটো কমি আহি আছিলে। এতিয়া আমি কি কৰিছোঁ, ৰূপাইৰ পৰা ব্ৰহ্মপুত্ৰ নদীৰ মাজেৰে 9টা ডাঙৰ টাৱাৰ নিৰ্মাণ কৰি শদিয়ালৈ আমি ডাইৰেক্টলি 132 KV নমাই আনিলোঁ। এতিয়া এই 132 KV পাৰ কৰিব পাৰিম। ইয়াৰ ফলত কি লাভ হ'ব, শদিয়াত যদি কেতিয়াবা উদ্যোগ আহে, শদিয়াত যদি হোটেল আহে, শদিয়াত যদি ডাঙৰ ইলেক্ট্ৰিকেল ট্ৰেক্টৰ বা ইলেক্ট্ৰিচিটিৰ যদি খেতি কৰিব লাগে, ইয়াৰ কাৰণে যিমান ইলেক্ট্ৰিচিটিৰ প্ৰয়োজন হ'ব সিমান ইলেক্ট্ৰিচিটি এতিয়া শদিয়াত 132 KV আহি ইয়াতে জমা হৈ থাকিব। এইটো এটা 132 KV, তাত কিমান ইণ্ডাষ্ট্ৰি আছে, তেনেকুৱা সমান ইলেক্ট্ৰিচিটি এতিয়া শদিয়াত মজুত থাকিব। অৰ্থাৎ 132 KV ল'ব পৰা ছাবষ্টেচনত ইলেক্ট্ৰিচিটি থাকিব শদিয়াৰ সকলো অঞ্চললৈকে। এতিয়া আমি কোৱালিটি পাৱাৰ আমি দিব পৰা হ'ম। এইটো এটা বহুত ডাঙৰ কাম এটা আজি হ'ল, ভূমিৰ দিশ আজি দিনটোত সংযোজিত হ'ল। আমাৰ দুজন মন্ত্ৰী আছে, মইতো এনেই নাম লৈ আছোঁ, আচলতে কোনে কৰিলে, মাটিৰ পট্টাৰ কাম কৰিলে আমাৰ ৰাজহ মন্ত্ৰী যোগেন মহান ডাঙৰীয়া, তেওঁৰ কাৰণে এটা হাত চাপৰি। আৰু আজি ইয়াতে ইলেক্ট্ৰিচিটিৰ কামখিনি কোনে কৰি দিলে, আমাৰ শক্তি মন্ত্ৰী বিমল বৰা ডাঙৰীয়া, দুইজনকে মই ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ। আৰু বলিন চেতিয়া, প্ৰদান বৰুৱা নাথাকিলেতো একোৱে নহ'লে, তাত কেইটামান ইচ্ছা আছে। পৰ্যটনৰ দৃষ্টিভংগীৰ পৰা মোৰ মনত ইয়াত ইচ্ছা আছে ডাঙৰ এটা বাঁহৰ এখন পাৰ্ক বনোৱা, যাতে বেম্বুৰ ওপৰত বহুত ধৰণৰ আজিকালি বাঁহৰ প্ৰজাতি আছে, এই গোটেইবিলাক যদি আমি শদিয়াত ৰাখিব পাৰোঁ, বহুত ডাঙৰ ডাঙৰ পৰ্যটক শদিয়ালৈ আহিব আৰু শদিয়াত কোনো প্ৰদূষণো নাথাকিব, কাৰণ বাঁহৰ পৰা একো ক্ষতি নহয়। শদিয়াৰ মথাউৰিবিলাকৰ কাৰণে আমি চিন্তা কৰিছোঁ, লাহে লাহে এই কামবিলাক হৈ আছে। আপোনালোকে দেখিব যে এই 5 বছৰত শদিয়াৰ জীৱনলৈ বহুত পৰিৱৰ্তন আহিব, আমাৰ শদিয়াখন বহুত বেছি আগবাঢ়ি যাব, এই প্ৰতিশ্ৰুতি মই আপোনালোকক আজি দিব পাৰোঁ। মোক শদিয়া কলেজতো আজি মাতিছিল ATM এটা উদ্বোধন কৰাৰ বাবে, সময়ৰ নাটনিৰ বাবে মই যাব নোৱাৰি। ইয়াৰ পৰাই মই বহুত বেছি দীঘলীয়াকৈ নকওঁ, পুনৰবাৰ আপোনালোকক মই ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ। আমি 5 ঘৰ 5টা পৰিয়ালক আজি আমি ইয়াতে পট্টা দিলোঁ, কিন্তু 1000
43টা ফেমিলির পট্টা আমার রেডি হয়ে আছে, এসডিসি অফিসর পর আপনার দিব। আর এসডিসি অফিসর আজিকালি গলে দালাল টালাল খন্দুহে নিঃসংকোচে আপনার গৈ পেলাই ধুনিয়াক এসডিসি অফিসর পর আপনার পট্টাখিনি পাব। বলিন চেতিয়া ডাঙরিয়ায় বিতরণের ব্যবস্থা করে দিব। আর অহা কিছুদিনের ভিতর আন যখন মানুষে পাব লাগে সকলকে পার ব্যবস্থা আমার ডিসি মহোদয়ে করে দিব আর সকলে আমার মাটির অধিকার লাভ করব। খালি টাউনের কাহত যখন মই কলো তার কারণে মোক দুমাহমান সময় ফাইলটি অল্প লাহে লাহে যায়, কিন্তু যোগেন মহান ডাঙরিয়া আছে আমি অসমৰ যিবিলাক টাউন ব্যবসায়িক টাউন নহয় সকলো টাউনতে আমি এই রেস্ট্রিকশনটা উঠাই দিব লাগে। অকল শদিয়া বুলিয়ে নহয়, ব্যবসায়িক যোরহাট ডিব্রুগড়ের কথা বেলেগ, কিন্তু যিবিলাক ব্যবসায়িক হওয়া নাই নাহরকটিয়াত এইটো রাখি কি হব, এইটো আমার ঢকুয়াখানাত রাখি কি হব, জোনাই সকলো স্থানের পর আমি রেস্ট্রিকশনটা উঠাই দিব লাগে। আর মই ভাবো যে অহা এমাহমানের ভিতরতে এইটো ক্যাবিনেটত আমি পাশ করে দিব লাগে। গতিকে এইখিনি কথা আপনার কলো, মাঝে মাঝে তো আহিয়ে থাকিম, আকো কলোয়ে আমার হালর পূজার দিনাখন আকো আহিমে 22 তারিখে, দেখি দেখি আপনালোককে মোর আমনি লাগি যাব, মই ইমান আহি থাকিম। ঠিক আছে, পুনর্বার আপনালোকক ধন্যবাদ কৃতজ্ঞতা জনাই আর বলিন চেতিয়া ডাঙরিয়া বুকিং করে থই দিছে, ঠিক আছে, যাতে আমি বহুত বিলাক পাব পারো। বহুত বহুত ধন্যবাদ, জয় হিন্দ।